হয়, শিবসাগৰ হাই বিকাশ একাডেমীৰ যিগৰাকী অধ্যক্ষ ৰাজেশ বাবুক, তেওঁক এগৰাকী একাদশ শ্ৰেণীৰ ছাত্ৰই কালি ছুৰিকাঘাত কৰি হত্যা কৰিছিলে। আৰু সেই ৰাজেশ বাবুৰ মৰণোত্তৰ পৰীক্ষাৰ পিছত আজি তেওঁৰ মৃতদেহ বহিৰাজ্যৰ স্বগৃহলৈ লৈ যোৱা হ'ব। এয়া মই দেখুৱাইছোঁ, বৰ্তমান শিৱসাগৰ অসামৰিক চিকিৎসালয়ত তেখেতৰ মৃতদেহ মৰণোত্তৰ পৰীক্ষা কৰাৰ পিছত মৃতদেহ বৰ্তমান লৈ যোৱাৰ ব্যৱস্থা কৰিছে। আৰু ইয়াত যিবিলাক তেওঁলোকৰ সেই চাই বিকাশ একাডেমীৰ ইয়াত যিসকল শিক্ষক কৰ্মচাৰী ছাত্ৰ ছাত্ৰী তেওঁলোকে অন্তিমবাৰৰ বাবে ইয়াত শ্ৰদ্ধাঞ্জলি জনাইছে। মই দেখুৱাই আছোঁ, এয়া অন্তিমবাৰৰ বাবে তেওঁলোকে তেওঁলোকৰ মৰমৰ শিক্ষাগুৰুজনক শ্ৰদ্ধাঞ্জলি জনাইছে। এয়া এক শোকাকুল পৰিৱেশৰ মাজত শেষ আচলতে দৰ্শন কৰিছে আৰু অন্তিম শ্ৰদ্ধাঞ্জলি জনাইছে। এয়া বহিৰাজ্যলৈ লৈ যোৱা হ'ব কিছু সময় পিছতে, ডিব্ৰুগড়ৰ বিমানবন্দৰৰ পৰা লৈ যোৱা হ'ব, এই শিৱসাগৰৰ পৰা ডিব্ৰুগড় বিমানবন্দৰলৈ লৈ যোৱা হ'ব ৰাজেশ বাবুৰ মৃতদেহ। তাৰপিছতে বিমানেৰে বহিৰাজ্যলৈ লৈ যোৱা হ'ব। এয়া মই দেখুৱাইছোঁ, এয়া শোকাকুল পৰিৱেশে বিৰাজ কৰিছে, সকলোৱে আচলতে চকুত চকুলো মই দেখুৱাইছোঁ, অন্তিম শ্ৰদ্ধাঞ্জলি জনাইছে। এয়া খুৰা ভাল বন্ধু হৰিয়ালো, অসমত শিক্ষকতা কৰিবলৈ আহি এনেদৰে প্ৰাণ হেৰুৱাব লগা কথাটো ইয়াতকৈ আৰু ভাষা নাই ক'বলৈ। মোৰ ভাল বন্ধু এজন, হেৰুল এজন ভাল শিক্ষক আছিল অসমত, সঁচাই কম আৰু ক'বলৈ আৰু ভাষা নাই। আচলতে সকলো চকুত সকলো বহুত আৱেগিক হৈ পৰিছে, কাৰণ দীৰ্ঘ বছৰ তেওঁ আছিল। 2018 চনৰ পৰা শিৱসাগৰত কৰ্মৰত হৈ আছিলে সেইগৰাকী শিক্ষক ৰাজেশ বাবু। আৰু এয়া এই মুহূৰ্তত আচলতে ভাষা নাই এই বিষয়ে ক'বলৈ। এয়া বহুতক মানুহ কৰিছিলে, তেওঁ মানুহ কৰিছিলে। মই ইয়াৰ মাজতে ভাষ্য ল'ম তেওঁলোকৰ। বাইদেউ পঢ়া শুনা সেইবিলাক কথা তাকে ভাবি ভাবি আজি তেওঁ এনেকুৱা হৈছে, বিৰাট দুখ লাগা। হয়, ইয়া মই দেখুৱাইছো, ইয়া অন্তিম শ্ৰদ্ধাঞ্জলি জনাইছে, নশ্বৰ দেহ লৈ যোৱা হ'ব কিছু সময়ৰ পিছতে। ইয়া প্ৰাৰ্থনা কৰিছে নশ্বৰদেহ সন্মুখত, এয়া ছাত্ৰ ছাত্ৰীসকলে প্ৰাৰ্থনা জনাইছে। হয়, ইয়াৰ অন্তিম শ্ৰদ্ধাঞ্জলি জনাইছে। মই ইয়াত ভাষ্য ল'ম। বাইদেউ কি ক'ব এই মুহূৰ্তত, এইটো অতি হৃদয়বিহৰ্ষক, এটা অতি দুখবিদাৰক এটা মানে ঘটনা। আমি অতিশয় মানে মৰ্মাহত হৈছোঁ আৰু তেখেতৰ বিদেহ আত্মাৰ মানে তেখেতৰ আত্মাই যাতে স্বৰ্গত স্থান পাওক তাকে আমি কামনা কৰিছোঁ। আমি মানে চাই বিকাশৰ গাৰ্জেন হৈ ইয়াকে মই কামনা কৰিছোঁ, এয়া ক'লোঁ। হয়, সকলো শোকাকুল আচলতে, যথেষ্ট ভাল আছিলে সেই শিক্ষাগুৰুগৰাকী, সকলোৰে প্ৰিয় আছিলে, আৰু যাৰ বাবে আজি এই ধৰণৰ এটা পৰিৱেশৰ সৃষ্টি হৈছে। দাদা কি ক'ব, কি ক'ব আৰু, এইটো বৰ ডাঙৰ ট্ৰেজেডি হ'ল আৰু, এটা এনেকুৱা এটা হ'ব নালাগিছিলে, বৰ ডাঙৰ ঘটনা কৰিলে এইটো মানে এতিয়া বেয়া লাগিছে আৰু মুঠতে। বাকী সকলো এতিয়া ভয় খাইছে, এতিয়া বাকী এজনতো ফিজিক্সৰ টিচাৰজন মোৰ ঘৰতে থাকে, তেখেতো এতিয়া বাকীসকলে ভয় খাইছে। আমি মই এতিয়া ছাত্ৰ ছাত্ৰীসকলৰ ভাষ্য ল'ম, তেওঁলোকৰ ভাষ্য ল'ম আচলতে কি ধৰণে পাইছিলে, কি ক'ব এই মুহূৰ্তত হয়। শিক্ষক ছাত্ৰ ছাত্ৰী কৰ্মচাৰী
সকলো হোকাকুল হয়ে পড়ছে আর অন্তিম শ্রদ্ধাঞ্জলি জানাইছে শিবসাগর অসামরিক চিকিৎসালয় চৌহদত। ইয়ার পিছতে বিমানযোগে তেখেতক ডিব্রুগড় বর্তমান শিবসাগর অসামরিক চিকিৎসালয়ের ডিব্রুগড়লৈ লৈ যোৱা হ'ব আৰু ডিব্রুগড় বিমান বন্দরের বিমানযোগে বহিরাজ্যলৈ লৈ যোৱা হ'ব। নশ্বর দেহ তেওঁলোকৰ পৰিয়াল যদিও অহা কথা আছিলে কিন্তু অহাটো বাতিল করলে চাই বিকাশ একাডেমির যখন বিষয়ববী আছে গুৱাহাটীৰ তেওঁলোকেই মৃতদেহ সমজি লৈ বর্তমান তেওঁৰ স্বগৃহলৈ লৈ যোৱাৰ ব্যৱস্থা কৰিছে।